আজি আজি ৰাতি মানে আমাৰ ঘৰত এজন টিউচন ছাৰ আহিব। টিউচন ছাৰটো আপোনাৰ বম জমনি মাষ্টৰ কমিটি, বহুত কমিটি, বহুত ভাল লাগে আৰু। আপোনালোকে চাব পাৰিব কেনেকুৱা কমিটি মানুহ মানে। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰি গ'লক। হেই মাষ্টৰজন এজন, এই মানে ছোৱালীজনী পঢ়াই আছে, কোৱাচোন ছাৰ। গতিকে গা হাত ভৰি ধুই মোচা, গামোচা পিছত বা উল্টা উল্টি বাল্টি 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 চৌকা চাই গছকল চাইকল ল'ৰা ছোৱালী একেচোতে পাছ হৈ যাব যিটো পঢ়াইছে। অঁ পৰীক্ষাৰ আগত মাষ্টৰ ক'ব লাগিব এই ল'ৰাটো পাছ কৰিবই লাগিব ছোৱালীজনী। অঁ এনেকুৱা মানে পোহৰ এনেকুৱা বনাই দিম যে কিহৰ লাগিব পঢ়া আছে তোমাৰ পঢ়া বান্দা লাগি আছে বেয়া আহি আহি আছে এইফালে আমাৰ ছাৰে পঢ়াই আছে আহিছিলা মই লাংথা চুকৰ পৰা আহিছো। লাংথা চুকৰ পৰা ঘৰ ক'ত? তোমাৰ ঘৰ কামোৰ। মোৰ নমস্কাৰ, মোৰ নাম শ্ৰী লেটু পাঠক। ঘৰ বাইথাং চুক, বাইথাং চুক ডিষ্ট্ৰিক্ট টুকনাবাৰী। আৰু আৰু দুৱামৰা দুৱামৰা মোৰ ঘৰটো জানিপুৱা গাঁও। আৰু ক ক গ মা মোৰ ভোক লাগিছিল। প্ৰথম চ মা মোৰ টোপনি ধৰিছে। মই ভাত নাখাং মাই অংগ প্ৰথম চ দ্বিতীয় চ মা মোৰ টোপনি ধৰিছে। মজা আয়া মাষ্টৰ চোন এলোকাহে মাষ্টৰ নেকি এনেকুৱা পৰিবি তেতিয়া সোনকালে ভাত দিব মানে। অঁ বহেত বহেত বহ যা মাষ্টৰ লগত বহ তেতিয়াহে মানে পঢ়ি এনেকুৱা যদি মাষ্টৰ হয় দুদিন নালাগে শিকাংকে মানে যিয়ে নহয় স্কুলত যোৱা নাই বাইণ্ডেড হৈছে এনেকুৱা ছাৰ। ঠিক আছে আকৌ পঢ়াই দিয়াচোন কেনেকৈ পঢ়াইছিলা নহয়। গতিকে গা হাত ভৰি ধুই মোচা গামোচা গতিকে বা উল্টা উল্টি বাল্টি চৌকা চাই গছকল চাইকল বেয়া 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 তুমি পাৰিবা পাৰিবা পাৰিবা। এতিয়া তোমাৰ দৰমহাটো কিমান দিব লাগিব ছোৱালী পঢ়া কালে? মই পঢ়াই লওঁ, পাছ কৰিলে দৰমহা লাগিব, নহ'লে নালাগে নালাগে। মই স্কুলত ছাত্ৰ কিমান আছে? মই টিউচন মাষ্টৰ। মই টিউচন মাষ্টৰ নি মই স্কুলৰ মাষ্টৰ বুলি ভাবি আছিলোঁ। যিয়ে নহওক মাষ্টৰজন বহুত মানে পঢ়াব পাৰে, এনেকুৱা মানে পঢ়াই ল'ৰা ছোৱালী মানে শিক্ষা দুদিনতে হৈ যাব এনেকুৱা। ওপৰত উঠিব লাগিব কিন্তু ওপৰত উঠোৱা নহয় তলত নোমাইহে আছে এনেকুৱা মাষ্টৰ মাজল চাই লওক তলৰ পৰা একে ওপৰ লাগি ভিডিঅ' পাছত কৰে জলদি হ'ব। ই তোমাৰ লগতে আহিছিল নেকি? একচুৱেলি এজন মোৰ লগতে থাকে, ইয়াক মই লগত ৰাখোৱে। ই যেনিবা অইনটো যেনিবা পঢ়াত ইমান ভাল নহ'লেও লগত ঘূৰি ফুৰাত ভাল, লগত ঘূৰি ফুৰা লগতে এক পেজাৰ দি দিওঁ। আপোনালোকৰ যদি ভাত খোৱাৰ পাছত মুখখন মিঠা মিঠা লাগে, চাহ খোৱাৰ পাছত মুখখন কিবা কিবি লাগে, আপোনালোকে যাব মোজামিলা দোকানত এটা এটা কেপি খাব, একদম বাম্পাৰ অফাৰ দিয়া হৈ আছে, চাব আপোনাৰ মুখৰ সকলো পিছলাতে সমজ ৰ সমজ ৰ
Aku bura kita hasil deka hoy gol. Ba jian si deri nokor moi eta bikhe kam eta ase. Ha. Aji gane hobo.